নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ বাবে লৈ আহিছো কেইটামান ডিটাৰমাইনাৰ্স এই ভিডিওটোত মই সকলোখিনি ডিটাৰমাইনাৰ্সৰ বিষয়ে ইনক্লুড কৰা নাই অন্যথা এই ভিডিওটো যথেষ্ট দীঘলীয়া হ'ব আৰু তোমালোকেও আমনি পাবা আৰু এইখিনিতে তোমালোকক এটা ৰিকুৱেষ্ট কৰি লওঁ তোমালোকে যদি এই চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'বা এই চেনেলটো যেতিয়া এনে ধৰণৰ শিক্ষামূলক ভিডিও আপলোড হ'ব তোমালোকে নটিফিকেশন পাবা আৰু ভিডিওবোৰ চাব পাৰিবা সো আহা এতিয়া আমি ভিডিওটো আৰম্ভ কৰোঁ প্ৰথমে চাও আমি বট আমি কোনবোৰ বাক্যত কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া তোমালোকে কোনো এটা বাক্যত বট দেখিবলৈ পোৱা বা তোমালোকে কোনো এটা বাক্যত বট ব্যৱহাৰ কৰিবলৈ যোৱা তেনে ক্ষেত্ৰত এটাই মনত ৰাখিবা বটে সদায় দুটা বস্তু বা দুজন ব্যক্তিৰ দুইজনকে বুজায় দুইটা বস্তুকে বুজাব লাগিব অন্যথা দুইজন ব্যক্তিকে বুজাব লাগিব যেতিয়া তোমালোকে কোনো এটা বাক্যত বট ইউজ কৰিবা তেনে ক্ষেত্ৰত দুজন ব্যক্তিৰ কথা আহিব বা দুটা বস্তুৰ কথা আহিব সেই দুইটা বস্তুকে বুজাব লাগিব অন্যথা দুইজন ব্যক্তিকে বুজাব লাগিব দুটা বস্তুৰ দুইটাকে বুজাব বা দুজন ব্যক্তিৰ দুইজনকে বুজাব সো আমি এক্সাম্পলৰ মাধ্যমেৰে যেতিয়া বুজিবলৈ যত্ন কৰিম তেনে ক্ষেত্ৰত আমি সহজে বুজি পাম সো তোমালোকৰ বাবে তিনটা এক্সাম্পল আছে সো ফাৰ্স্ট এক্সাম্পলটো কি কৈছে both boys are intelligent both boys are intelligent দুইজন লৰাই ইন্টেলিজেন্ট সো এই বাক্যটো চো আমি বাক্যটোৰ আৰম্ভণি বথেৰে কৰিলো both boys আমি যেটো কমন নাউন হয় কমন নাউনটো সদায় আমি প্লুৰেল ফৰ্মত ৰাখিব লাগিব কাৰণ বথটোৱে দুজন বুজাইছে দুজন বুজোৱাৰ লগে লগে আমি যেটো কমন নাউন পাও সেই কমন নাউনটো আমি প্লুৰেল ফৰ্মত ৰাখিছো আমি কৈছো যে both boys আৰু যেটো বি ভাৰ্ব ইউজ কৰিছো বি ভাৰ্বটো আমি প্লুৰেল ফৰ্মত ইউজ কৰিছো আমি কৈছো যে both boys are intelligent ঠিক তেনে ধৰণে নেক্সট বাক্যটো চোৱা নেক্সট বাক্যটো কি কৈছে both pens are red দুইটা কলম ৰঙা বুলি কওঁতে আমি বাক্যটো কলো both pens are red দুটা বস্তুৰ দুইটাকে বুজালে দুইটা পেনৰ বিষয়ে উল্লেখ কৰিলে সো তোমালোকে past tenseত হলে past tenseত ক'ব পাৰা তোমালোকে ক'ব পাৰা যে both pens were red বা both boys were intelligent so তোমালোকে তেনে ধৰণে past tenseটো ব্যৱহাৰ কৰিব পাৰা এটা তোমালোকে 3 নম্বৰ এক্সাম্পলটো চোৱা 3 নম্বৰ এক্সাম্পলটো কি কৈছে both of them have played the match হিহঁতৰ দুইজনে ম্যাচখন খেলিলে সো ধৰক দুজন লৰাৰ কথা কৈছে বথেটো দুজনৰ মাজত দুইজনকে বুজায় সো ইয়াত চোৱা both of them মানে হিহঁত দুইজন সো হিহঁত দুইজন বুলি ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিলো both of them এই demটোৱে তিনি দুজনতকৈ অধিক কোনো লৰাৰ কথা বুজোৱা নাই দুজনৰ কথা বুজাইছে সো বাক্যটোত আমি হেকানে কৈছো যে both of them have played the match হিহঁত দুইজনে ম্যাচখন খেলিলে এতিয়া চাও আমি বিটুইন আমি কেনে অৰ্থত ব্যৱহাৰ কৰো যেতিয়া আমি কোনো এটা বাক্যত বিটুইন ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত তোমালোকে সদায় এটা কথা মনত ৰাখিবা দুটা বস্তুৰ মাজত বা দুজন ব্যক্তিৰ মাজত বুজায় যেতিয়া তোমালোকে কোনো বাক্যত বিটুইন দেখা সদায় এটা কথাই মনত ৰাখিবা দুটা বস্তুৰ মাজত বুজাব লাগিব বা দুজন ব্যক্তিৰ মাজত বুজাব লাগিব যেতিয়া দুজন ব্যক্তিৰ মাজত এই বস্তুটো ভগাই দিয়া বা দুজন ব্যক্তিৰ মাজত এই চকলেটখিনি ভগাই দিয়া তেনেকুৱা ক্ষেত্ৰত আমি বিটুইন ব্যৱহাৰ কৰো সো এক্সাম্পল চাও এক্সাম্পলৰ মাধ্যমেৰে সহজে বুজি পাম সো ফাৰ্স্ট এক্সাম্পলটো সব ফাৰ্স্ট এক্সাম্পলটো কি কৈছে she sat between Ram and Hori বাক্যটো চোৱা she sat তাই বহিছিল কাৰ মাজত between Ram and Hori ৰাম আৰু হৰিৰ মাজত তাই বহিছিল সো দুজন ব্যক্তিৰ মাজত বহিছিল সো তেনেকুৱা ক্ষেত্ৰত আমি কলো she sat between Ram and Hori ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চোৱা নেক্সট এক্সাম্পলটো কি কৈছে choose one jeans এটা জিন্স চুজ কৰা between these এই দুটাৰ মাজৰ পৰা between these মানে ইয়াত এডম বুজোৱা নাই দুটাৰ মাজৰ পৰা এটা চুজ কৰা সো আমি বাক্যটো কৈছো যে বাক্যটো কৈছো যে choose one jeans between these এই দুটাৰ মাজৰ পৰা এটা চুজ কৰা বুলি ক'বলৈ যাওঁতে আমি between these ইউজ কৰিলো এই between these টোৱে যথেষ্ট বুজোৱা নাই দুটাৰ মাজত বুজাইছে ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চোৱা নেক্সট এক্সাম্পলটো কি কৈছে There was a chair between these two benches. There was a chair. বাক্যটো চোৱা there was a chair তাত এখন চকী আছিল ক'ত আছিল between these two benches এই বেঞ্চ দুখনৰ মাজত এখন চেয়াৰ আছিল বা এখন চকী আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো যে there was a chair between these two benches এই বেঞ্চ দুখনৰ মাজত এখন চেয়াৰ আছিল এতিয়া চাও আমি নেক্সট ডিটাৰমিনাৰ হল among আমি কেনেকুৱা অৰ্থত ব্যৱহাৰ কৰিম সো amongৰ বিষয়ে তোমালোকে হয়তো নিশ্চয় শুনিছা among আমি ব্যৱহাৰ কৰো যেতিয়া দুটাতকৈ অধিক কোনো বস্তুৰ মাজত বা কোনো ব্যক্তিৰ মাজত বুলি ক'বলৈ যাওঁ
তেনেকুৱা ক্ষেত্ৰত আমি এমং ইউজ কৰোঁ দুটাতকৈ অধিক হ'ব লাগিব দুটা হ'লে নহ'ব দুটা হ'লে আমি এমং ইউজ কৰিম দুটাতকৈ অধিক মানে অতি কমেও তিনিটা হ'ব লাগিব বা তিনিটাতকৈ অধিক যেতিয়া হ'ব তেনেকুৱা ক্ষেত্ৰত আমি এমং ব্যৱহাৰ কৰিম বহুতৰ মাজত বুলি কওঁতে আমি এমং ব্যৱহাৰ কৰোঁ সো কেইটামান এক্সাম্পল আছে এক্সাম্পলৰ মাধ্যমেৰে বুজি লওঁ আহা Divide these mangoes among them. Divide these mangoes among them. Divide these mangoes. A ambur bhogai dia. Kod bhogai dia? Among them. Hihotor majot a ambur bhogai dia. So hihot bili kobole jate ami among them kolu among them bili koi dia loge loge tumaloke bujibo lagibo tat অতি কমেও তিনিজন আছে তিনিজন ব্যক্তি আছে তিনিজন ব্যক্তি অতি কমেও আছে হয়তো তিনিজনতকৈ বেছিও থাকিব পাৰে সো তেনেকুৱা ক্ষেত্ৰত আমি কৈছো divide these mangoes among them এই এখাসকলৰ মাজত বা হিহতসকলৰ মাজত আমখিনি ভগাই দিয়া ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চোৱা নেক্সট এক্সাম্পল কি কৈছে I will choose one dish among these I will choose মই পছন্দ কৰিম মই বাছি লম one jeans এটা jeans মই বাছি লম among these এইবোৰৰ মাজৰ পৰা মই এটা jeans বাছি লম সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I will choose one jeans among these এইবোৰৰ মাজৰ পৰা মই এটা jeans বাছি লম ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চোৱা নেক্সট এক্সাম্পল কি কৈছে who will win among them who will win among them who will win কোন জিকিব among them হিহতৰ মাজৰ পৰা কোন জিকিব বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কলো who will win among them হিহতৰ মাজৰ পৰা কোন জিকিব এতিয়া চাও আমি লিটল আৰু ফিউ কেনেদৰে ব্যৱহাৰ কৰিম লিটল আমি তিনি ধৰণে পাওঁ লিটল এ লিটল এণ্ড দা লিটল ফিউ ঠিক তেনে ধৰণে ফিউ এ ফিউ দা ফিউ আমি পাওঁ সো প্ৰথমতে আমি চাও লিটল আমি কি অৰ্থত ব্যৱহাৰ কৰিম লিটল আমি সদায় ব্যৱহাৰ কৰিম আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত তোমালোকে আনকাউন্টেবল নাউন হয়তো নিশ্চয় জানা যিবোৰ নাউন বা যিবোৰ বস্তু আমি গণনা কৰিব নোৱাৰো সেইবোৰক কোৱা হয় আনকাউন্টেবল নাউন যেনে চেনি চুলি পানী টকা বালি বতা জ্ঞান এইবোৰ হল আনকাউন্টেবল নাউন এই আনকাউন্টেবল নাউনৰ আগত আমি সদায় লিটল ব্যৱহাৰ কৰিব লাগিব এটা লিটল আমি কি অৰ্থত ব্যৱহাৰ কৰিম লিটল আমি যেতিয়া কোনো এটা বাক্যত ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত বাক্যটোৱে প্ৰায় নাইকিয়া বুজায় সম্পূৰ্ণ নাইকিয়া নহয় অলপ আছে কিন্তু যাক আমি প্ৰায় নাই বুলিয়ে ক'ব পাৰো তেনেকুৱা অৰ্থত আমি লিটল ব্যৱহাৰ কৰো সো তোমালোকৰ বাবে এটা এক্সাম্পল আছে এই এক্সাম্পলটোকে মই লিটল এ লিটল আৰু দা লিটলৰ লগত ব্যৱহাৰ কৰিম সো example so example there is little water in the glass there is little water in the glass by kodo so there is little ami use koilo little water in the glass water to uncountable noun kiteo ami gorona koribo nor so ami little use koilo by kote koise je glass tut pray pani nai dhorok tumak kuno by kole je glass tut kiman pani ase tumi koise je glass tut pani pray nai pani pray nai bili konte tumi koba there is little water in the glass tut প্ৰায় কম পানী আছে পানী নাই তেনেকুৱা ক্ষেত্ৰত আমি লিটল ইউজ কৰিলো এতিয়া চাও আমি এ লিটল আমি কেনেদৰে ব্যৱহাৰ কৰিম বা কি অৰ্থত ব্যৱহাৰ কৰিম তোমাক ধৰা গ্লাস হুদিলে যে গ্লাসটোত কিমান পানী আছে তুমি কৈছা গ্লাসটোত অলপ পানী আছে এই যে অলপ পানীৰ কথা ক'বলৈ যাবা অলপমান আছে বুলি ক'বলৈ যাবা লিকুইড যিবোৰ আনকাউন্টেবল নাউন অলপমান আছে বুলি ক'বলৈ যাওঁতে আমি এ লিটল ব্যৱহাৰ কৰো সো আমি কেনেদৰে ব্যৱহাৰ কৰিম এই বাক্যটোকে আমি ক'ব পাৰো যে there is a little water in the glass there is a little water in the glass tut অলপমান পানী আছে এতিয়া সো দা লিটল একেটা বাক্যকে আমি যেতিয়া গুটেকেটা টার্মত চাম তেতিয়া আমি সহজে বুজি পাম এতিয়া সো দা লিটল আমি কি অৰ্থত ব্যৱহাৰ কৰো যেতিয়া আমি গ্লাসটোত যিমান কোন পানী আছে গুটেই কোন পানীৰ কথা ক'বলৈ যাম ধৰক তোমাক কোনোবাই হুদিলে যে গ্লাসটোত কিমান পানী আছে তুমি চালা গ্লাসটোত অলপ পানী আছে আধা গ্লাস পানী আছে তাৰ পিছত তুমি দেখিলা যে পানীখিনি লেতেৰা তেতিয়া তুমি ক'বা যে গ্লাসটোত অলপ যিকোন পানী আছে গুটেকন লেতেৰা গ্লাসটোত যিমান পানী আছে সব লেতেৰা সো যিমান আছে সকলোখিনি বুজাবলৈ যাওঁতে আমি দা লিটল ব্যৱহাৰ কৰো আনকাউন্টেবল নাউন যিমান আছে সকলোখিনি বুজাবলৈ আমি দা লিটল ব্যৱহাৰ কৰো সো এই কনসেপ্টটো মনত ৰাখি লবা যিকোনো এক্সাম আদিত এনে ধৰণৰ কোৱেশ্চন অহা দেখিবলৈ পোৱা যায় সো এই এক্সাম্পলটোকে আমি দা লিটল ইউজ কৰি ক'ব পাৰো যে the little water in the glass is dirty the little water in the glass is dirty the little water in the glass মানে গ্লাসটো যিকোন পানী আছে is dirty কি হয় লেতেৰা হয় গ্লাসটোত মানে যিমান কোন পানী আছে গুটেকন লেতেৰা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো the little water in the glass is dirty
এতিয়া চাওঁ আমি ফিউ আমি কেনে অৰ্থত ব্যৱহাৰ কৰিম ফিউ দা লিটলৰ সৈতে সম্পূৰ্ণ একেই ফিউ মাত্ৰ আমি কেৱল কাউন্টেবল নাউনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ যেতিয়া আমি কাউন্টেবল নাউনৰ ক্ষেত্ৰত ফিউ ব্যৱহাৰ কৰোঁ ফিউ ব্যৱহাৰ কৰাৰ লগে লগে আমি বুজিব লাগিব প্ৰায় নাইকিয়া বুজাইছে সম্পূৰ্ণ নাইকিয়া নহয় প্ৰায় নাইকিয়া বুজাইছে সো এক্সাম্পলৰ মাধ্যমেৰে বুজিলে সহজে বুজি পাবা there are few pens on the table there are few pens on the table বাক্যটো চোৱা there are few pens on the table টেবুলখনত কলম নাই বুলি ক'ব পাৰি এটা বা দুটা কলম আছে যেটো তোমাক প্ৰয়োজন সো তোমাক ধৰা কোনোবা এজনে সুধিলে যে টেবুলখনত কেইটা কলম আছে টেবুলখনত কলম একদম থাকিব লাগে চোৱাচোন তুমি কৈছা যে কলম নাইচোন দুটা নে তিনটাহে আছে কলম নাইচোন বুলি কওঁতে তুমি ক'বা there are few pens on the table there are few pens on the table এতিয়া সো a few আমি কেনেদৰে ব্যৱহাৰ কৰিম তোমাক ধৰা মই কলো যে টেবুলখনত একদম কলম আছে চাই আহাচোন টেবুলখনত একদম কলম আছে সো তুমি গৈ চালা যে টেবুলখনত কেইটামানহে কলম আছে কেইটামান কলম আছে অলপমান কলম আছে সো তেনেকুৱা ক্ষেত্ৰত তুমি মোক আহি কবাহি যে there are a few pens on the table there are a few pens on the table টেবুলখনত কেইটামান কলম আছে কেইটামান অলপমান আছে বুলি বুজাবলৈ যাওঁ যেতিয়া আমি বুজাবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি a few ব্যৱহাৰ কৰিব লাগিব সো কনসেপ্ট একেটাই লিটল আৰু ফিউৰ কনসেপ্ট একেটাই আমি জাস্ট কাউন্টেবল নাউন আৰু আনকাউন্টেবল নাউন চাই আমি লিটল আৰু ফিউ ব্যৱহাৰ কৰোঁ এতিয়া চাওঁ আমি দা ফিউ আমি কি অৰ্থত ব্যৱহাৰ কৰোঁ দা ফিউ আমি দা লিটল জেনেৰেটৰে ব্যৱহাৰ কৰিছিলো একেটা অৰ্থতে আমি দা ফিউ ব্যৱহাৰ কৰোঁ কিন্তু আমি কাউন্টেবল নাউনৰ ক্ষেত্ৰত দা ফিউ ব্যৱহাৰ কৰোঁ জেনেৰেটৰে আমি দা লিটলত ব্যৱহাৰ কৰিছিলো লিকুইড বস্তু বা আনকাউন্টেবল নাউন যিমান আছে সকলোখিনি বুজায় এ ফিউৱে কাউন্টেবল নাউনৰ যিমানখিনি আছে সকলোখিনি বুজায় সো কাউন্টেবল নাউনৰ যিমানখিনি আছে সকলোখিনি বুজাবলৈ যাওঁতে আমি দা ফিউ ব্যৱহাৰ কৰোঁ এই বাক্যটোকে আমি দা ফিউ ব্যৱহাৰ কৰি বুজিবলৈ যত্ন কৰোঁ the few pens on the table are red the few pens on the table are red the few pens যিমান কেটা কলম আছে কোট আছে on the table টেবুলখনত যিমান কেটা কলম আছে সকলোখিনি are red সকলোখিনি কি হল ৰঙা the few pens on the table are red সো এনেদৰে আমি দা ফিউ ব্যৱহাৰ কৰোঁ আশা কৰোঁ এই ভিডিওটোৰ পৰা তোমালোকে নিশ্চয় এই ডিটাৰমিনাৰ্স কিটাৰ বিষয়ে শিকিব পাৰিলা যদি ভিডিওটো ভাল পালা লাইক আৰু শেয়াৰ কৰি যাবলৈ সমুলি নাপাহৰিবা আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি লবা থ্যাংক ইউ